Hi guys, Assalamualaikum. Aakha khuri so khokule bhale ase aru susta ase. Aji moi mash banabo loisu. Te ase ro mash. Agore ana asile freezer rakhi thoisilu. Te panit bhijai rakhim. Aru ifale basan olop asil moi dhui lolu. Dhui pisot moi mash khini marinate kori rakhisu. Mash moi alu, motor, bilahi di banam. E sabi parise moi kati dhui rakhisu. Eneke patol jhul banam. আজি মোর গাটো ইমানে বেয়া বহুত সর্দি কাহ হইছে ফেলে মই কেরাহি পাতি দিলু মিঠা তেল অল্প দি দিছো মাছখিনি ভাজি লম মাছখিনি ভাজি রাখিলু এতে আলুখিনি রংসুয়াকে ভাজি লম না ভাজিলেও হৈ যায় অল্প নিমখ আলু দি মই ভাজি এলো ভাজি ফেলে বনাও এনেকৈ খাই মই ভাল পাও আলুখিনিত অল্প নিমখ আলু দি দি ভাজি লৈছো বিলাহীখিনি মছলাৰ লগত ভুনি লৈছোঁ আলুখিনি দি দিম এতিয়া আলুখিনি দিয়াৰ পিছত ধুনীয়াকৈ ভুনি লৈছোঁ এই চাউৰি পাৰিছে বহুত ধুনীয়াকৈ ভুনা হৈ গৈছে এতিয়া পানী অলপ দি দিম মই গৰম পানীয়ে দিম এতে যিহেতু মই পাতল ঝোল বনাম অলপ পানী বেছিকৈ দিম এই চাউৰি পাৰিছে ওপৰত অলপ ধনিয়া পাত দি দিছোঁ তৰকাৰীটো হৈ গ'ল এনেকৈ বনালে মানে কি পাতল ঝোলে বনাওঁ আৰু মই অলপ সোনকালে বনাইছোঁ ঠাণ্ডা হ'লে অলপ গাঢ়া হ'ব সেইটো খাই ভাল লাগিব মই ৰান্ধা বাঢ়া কৰি ফেলে ওপৰত আহিলোঁ অলপ কাপোৰ ধুই দিছিলোঁ কাপোৰখিনি শুকাইছে কিছুমান শুকাওৱা নাই সেইখিনি মই ওলটাই দিছোঁ পিছে আজিৰ ব্লগটো ইমানেতে সামৰিছোঁ আশা ৰাখিছোঁ আপোনালোকে ভাল পাব চাই আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আৰু লাইক এটা কৰি দিব আশা ৰাখিছোঁ আপোনালোকৰ মাজত লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আছালামু আলাইকুম